누구한테 바지 턱까지 번 로돈에 롱롱 하뚜롱 하뚜리 바지 후보대제몬 잣다 해파기 실어대가 걸고만 잣다 어꼬만이 피티비로 꼬만 গাইজ সকলোকে স্বাগতম জনাইছো নতুন ভিডিঅ লৈকে। আৰু এতিয়া বৰ্তমান আছো মই ঘৰতে, মানে একো খাছ ভিডিঅ নহয়, এনে এটা সিম্পল ভিডিঅ ভাবিছো, এটা ভিডিঅ বনাই দিওঁ। আৰু মানে এতিয়া অকণমান পিছত গৈ আছো মিৰ্জাত, এটা বাৰ্থডে পাৰ্টি আছে, হৈছে 2 ডিচেম্বৰ, আজি হৈছে অসম দিৱস, তো সেইকাৰণে কলেজৰ বন্ধ, ভাবিছো যে যাওঁ। আৰু আজি যাবলগীয়া এখন বাৰ্থডে পাৰ্টি আছে, ৰেডি হৈছো পুৰা, যাবই পাৰোঁ, মানে বেলেগ কেইজন বহুত দূৰত দূৰত, মই ওচৰৰ, সেইকাৰণে বেলেগ কেইজন আহি আছে, তো মই অকণমান দেৰিকৈ যাওঁ যিহেতুকে মই পটককৈ পাই যাম মিৰ্জা। চ' এতিয়া ওলাওঁ আৰু লাহেকৈ, আৰু ভিডিঅ'টো চাই থাকক কি নহয় কি নহয়, এটা সৰুকৈ চমুকৈ এটা টিকলো মিনি ভিডিঅ'টো আপোনালোকে চাই থাকক। বিশেষকৈ মই পাৰ্টি খাব নাযাওঁ, মানে কলেজৰ পৰা বাহিৰে বাহিৰে কলেজ শেষ হোৱাৰ পিছত মিৰ্জাত যায়, মিৰ্জাকেইটা ভাল মই, আৰু ইয়াৰ পৰা এক্সট্ৰাকৈ যাব লাগে, আৰু অকলে আহিব লাগে, কোনো নাই আমাৰ ইফালৰ। চ' এতিয়া মই আজি কিন্তু কলেজ বন্ধৰ কাৰণে যাব ওলাইছোঁ, তো মই এতিয়া খোজকাঢ়ি গৈ আছোঁ চকলৈকে, চকৰ পৰা মেজিক বা ই ৰিক্সাত যাই দিম। এতিয়া বৰ্তমান গাড়ীত উঠি লৈছোঁ আৰু মানে পাৰ্টি খাব যাওঁ, আৰু এটা খাচ কাৰণ আছে, মানে পাৰ্টি খাব যাওঁ, একদম খাচ দিয়ক, পাৰ্টি খাব যাব লাগিব। আৰু মানে আমি দুখনমানত ঘূৰিলোঁ, ঘূৰি পেলাই এইখনত আহি পেলাই এটা ফটো ফ্ৰেম লৈ ললোঁ, আমি দেখুৱাই দিছোঁ। অ বিশাল, অ বিশাল, অ বিশাল, ডিম্পলত তো হ'ল, এতিয়া হাৰাৰ কাৰণে কিবা এটা চাব লাগছে নহয়, হাৰাৰ কাৰণে কি চাবি এতিয়া ডিম্পল হাৰা, এইগিলা ফটো চটো সি ভাল নাপায় ঐ, সেইকাৰণে বেলেগ ভাবচোন তই, এই নাচাজব কিবা বেলেগ ভাব, এই ইমান সৰু বস্তু আৰু ল'ব নেকি, কিবা বেলেগ ভাল হ'ব, কি কচাজব দে দে কওঁ কওঁ কওঁ। চ' গাইজ এতিয়া আমি আহি গ'লোঁ তাৰপৰা, আৰু এতিয়া আমি গৈ আছোঁ এম বাজাৰৰ ওপৰত, মানে কেফেত গৈ আছোঁ, কেফেত পাৰ্টিটো হ'ব, মানে আজি এটা জন্মদিন আৰু কেইদিনমান আগতে আৰু এটা জন্মদিন গ'ল, তো দুটা জন্মদিন মিলি পেলাই এদিনতে পাৰ্টি দিছে, চ' এদিনতে পাৰ্টি হ'ব, আমি এতিয়া দুটা গিফ্ট কিনি লৈছোঁ, যেতিয়া দুজনৰ বাৰ্থডে পাৰ্টি দিব, তো এতিয়া বলক আৰু আহি গ'লোঁ এম বাজাৰ, যে এম বাজাৰৰ ওপৰত আছে কেফেখন, অ' এখন এখন ওপৰত, তো এতিয়া বলক গাইজ। চ' গাইজ এতিয়া আমি আহি পাইছোঁ মানে ওপৰত, তাহলে আৰু উঠি যাব লাগিব, এতিয়া পাই যাওঁ আমি কেফে, তো মানে আপাতটো দেখুৱা নাই, কিন্তু আপিটোৰটো আপোনালোকে গমে পাইছে, কিন্তু এতিয়া এনেই দেখুৱাই দিওঁ, এইজন ল'ৰাৰ বাৰ্থডে গ'ল কোম্পানী না কেইদিনমান আগতে, এই এইটো কিবা এটা দিছো, আৰু এইজনী ছোৱালী আজি বাৰ্থডে, হেপি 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 বাৰ্থডে, মানুহ আছে কিছুমান সেইকাৰণে লাইজো লাগে, সেইকাৰণে আৰু পঢ়াৰো নাই ন, পঢ়াৰ আছে কিন্তু মোবাইলৰ কেমেৰাটো ভাল নকৰে, তো সেইকাৰণে এতিয়া চাৰিওফালে আহি পেলাই ভিডিঅ' বনাই আছো। সাজি ল'বলৈ যাকৈ সপোনৰে পৃথিৱী এখন, জুখি চাবলৈ সন্মুখত আছে কত বাধাৰে ওজন, গানৰে গুঞ্জন আলোড়ন বুকুতে বাজি থকা জীৱন, ৰোদৰে ৰং ৰং সাঁতোৰং সাঁতুৰি পাৰি হ'বলে যে মন। চ' গাইজ মানে যিহেতুকে ফুটবলৰ সময় গোটেই, এইবিলাক ফুটবলৰ কাৰণে কিবা কিবি লুকা আছে, আৰু ইয়াতে খেলা চলি আছে, ফুটবল ফুটবল খেলাই চলি আছে, নে কি চলি আছে নাজানো, এইবিলাক ফুটবল কিবা কিবি হৈ আছে, সেই কি খাই আছে এইগিলা, আমাৰ আমাৰ গৈ আমাৰ গৈ আমাৰ গৈ যে বাৰ্থডে গান বাজি দিছে, আৰু এইফালে বাৰ্থডে কেক কাটি আছে এইফালে, ইহঁতে ৰখি আছে, মই চাব ৰখি আছো
I'm going to go to the house. So guys, খাই ললো খাই মেলাই আর দুবাই জলে আৰু ইয়াতে যাও আৰু কি কৰো না জানো আৰু বিশালে আজি আৰু আইসক্রিমৰ পাৰ্টি দিব বিশালে ইয়া বাৰ্থডে পাৰ্টি দিন মানে না পালো এখানে আইসক্রিমৰ পাৰ্টি দিব আজি এতি যাও বাকি বাসি থব দুনিয়া গদৈ সিনাকি ও সিনাকি কথাবো তো গাইস যাম চলে বলালো আৰু ইয়া আমি এইচএস ফাইনাল দিম চ ও আকালি আমার লাস্ট ক্লাস হবো ও আকালি ভিতরে আমি ক্লাস নকরো আকালি লাস্ট তো তার আগতে ও আকালি আজি আজি আমি পার্টি তো কই ললো বইয়া হয় না আকালি লাস্ট দুখ লাগছে কিবা নাই বলি মানে দুখ নাই কিন্তু এখন অল্প লগ দুখ লাগে লগ মা দা অল্প দুখ লাগে বিশালে এইবালে আইসক্রিমৰ পার্টি দিব সো ইয়াতে আইসক্রিমৰ পার্টি চলি আছে তো গাইজ এটা খরাই পাম আর পালুয়ে আর তো এটা হ্যাঁ আর আজির দিন তো এটা সুরক একটা ভিডিও বানাই দিল আপনার মানে পার্টি করল আর স্পেশাল থ্যাংকস টু মজনুর আলী অ্যান্ড ডিম্পল পারা দুজনে আজি পার্টি তো দিলে বার্থডে আর হ্যাঁ আর ভাল লাগিল আজির দিনটা যেহেতুকি আর আমার কলেজের দিন কলেজের দিনবর আর শেষ হব হল তো শেষ হওয়ার আগে এনেক সকলের সকলে নয় কিছুমানের বহু কেজনের এনে আমি আজির দিনটা কটালো ভাল লাগিল তো এটা খরাহি পালো আর লগ পাম এটা নতুন ভিডিও লৈকে এই ভিডিওটো ইয়াতে সামৰিছো ধন্যবাদ জয় অসম দেখা কৰিছো যদি ভিডিও ভাল লাগে লাইক শেয়ার কমেন্ট আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব লগ পাম এটা নতুন ভিডিও লৈকে বাই বাই